দেৰগাঁৱত কংগ্ৰেছৰ প্ৰতিবাদ। অত্যাৱশ্যকীয় সা সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰাৰ দাবীত দেৰগাঁৱত যুৱ কংগ্ৰেছ কমিটিৰ উদ্যোগত প্ৰতিবাদ। শূন্য সহনশীলতা নীতিৰ কথা কোৱা বিজেপি চৰকাৰৰ দিনত একাংশ নেতা পালি নেতাই চাকৰি দিয়াৰ নামত শেহতীয়াকৈ যি টকা পইচা সংগ্ৰহৰ কেলেংকাৰীত জড়িত হৈ পৰিছে, এই ক্ষেত্ৰত বিজেপিয়ে শূন্য সহনশীলতা নীতিৰ কথা ক'লে শোভা নাপায়, এই অভিযোগ যুৱ কংগ্ৰেছৰ। বিজেপি অফিচত বহিছে চাকৰি বজাৰ, টকাৰ উঠিছে জোৱাৰ, ভক্তগণে গঢ়িছে টকাৰ পাহাৰ, তথাপিও নাই মামাৰ কাণহাৰ। এনেধৰণৰ চৰকাৰ বিৰোধী শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰে অৰ্ধ শতাধিক পুৰুষ মহিলাই। আছে চাকৰিৰ বেহা বহিছে, টোল গেট হৈছে, বস্তু বাহিনীৰ দাম বাঢ়িছে, তথাপিতো চৰকাৰ নিমাত যে অসমৰ মুখ্যমন্ত্ৰীজন, আমাৰ মুখ্যমন্ত্ৰীজন কিয় নিমাত? আমাৰ মুখ্যমন্ত্ৰীজনে অসমত দেৱালীয়ে জব্দপাই থকা স্বত্বেও মানুহ আত্মহত্যা কৰা স্বত্বেও অসমৰ মুখ্যমন্ত্ৰী এতিয়াও নিমাত। আমাৰ এই কি নাম কয় আমাৰ ক্ষেত্ৰতো নিমাত, আৰু এতিয়াও তেখেতে এগৰাকী মহিলা আত্মহত্যা কৰিবলগীয়া হৈছে দেৱালীৰ কুপকত। যে চৰকাৰী এটা বেহা হৈছে, আমি তীব্ৰভাৱে দেৰগাঁৱৰ কংগ্ৰেছে আমি তীব্ৰভাৱে গৰিহণা দিছোঁ, আৰু যদি এনে ইয়াতকৈ বেছি আন্দোলন হয় আমি ইয়াতকৈ তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। কাৰণ ইয়াত যুৱ কংগ্ৰেছৰ পৰা আদি কৰি পেন কংগ্ৰেছৰ পৰা আদি সকলো বিষয়ববীয়া উপস্থিত আছে, মাত্ৰ আমি বিষয়ববীয়া কেইজনে উপস্থিত আছোঁ। আমাৰ সমূহ ৰাইজ জনজটৰ কথা চিন্তা কৰি আমি সমূহ ৰাইজ অহা নাই, যে অসমৰ জনগণক কৈছোঁ, অসমৰ সেই অসমৰ জনগণ, আপোনালোকে বিজেপি চৰকাৰে যি পৰিৱৰ্তনৰ নামত অসমত চৰকাৰ গঠন কৰিলে আমি ভাবিছোঁ পৰিৱৰ্তন হ'ব, কিন্তু তেখেতসকলে পৰিৱৰ্তন কৰিলে আলু পিঁয়াজ দাইলৰ পৰা আদি কৰি তেলৰ পৰা আদি কৰি গেছৰ পৰা আদি কৰি দাম বৃদ্ধি কৰিলে, এয়াই নেকি তেওঁলোকৰ পৰিৱৰ্তন? এয়াই নেকি তেওঁলোকৰ পৰিৱৰ্তন হৈছে চাকৰি নামত দেৱালি কৰে? এয়াই নেকি তেওঁলোকৰ পৰিৱৰ্তন আছে? যিটো অফিচত চাকৰি লৈ পেলাই বেহা পেপাৰ বাণিজ্য চলি আছে সেইটো আৰু নচলিব। সেইটো কাৰণে আমি আজি আন্দোলন ৰাজপথলৈ আগবাঢ়ি আহিছোঁ, আৰু এনেদৰে আমি তেওঁলোকে যদি এইটো বন্ধ নকৰে, নিবনুৱা সমস্যাক সমাধান নকৰে, তেনেহ'লে আমি সদায় এই আন্দোলন আমি আগবাঢ়ি গৈ থাকিম, আৰু জনগণক সদায় আগবাঢ়ি আহি থাকিব। গতিকে আমাৰ সমস্যা সমাধান কৰিবই লাগিব, আৰু মূল্যবৃদ্ধিৰ সকলো মানুহ জৰ্জৰিত হৈ গৈছে, সেইটো তেওঁলোকে জানিও আহ্বান কৰি পেলাই আজি কোনো দিনে তেওঁলোকে মূল্যবৃদ্ধি কোনো হেৰি কৰা নাই। গতিকে অনুৰোধ জনাইছোঁ যে মূল্যবৃদ্ধি ৰোধ কৰক আৰু চাকৰি বেহা বেপাৰ বাণিজ্য বন্ধ কৰক। প্ৰাঞ্জল বৰাৰ সহযোগত দেৰগাঁও ব্যুৰো জননী লাইভ।